নমস্কাৰ একেকেছ ব্লক সাপটগ্ৰাম HSLC এক্সাম অৰ্থাৎ হাইস্কুল শিক্ষান্ত পৰীক্ষালৈ আৰু কেইদিনমান বাকী আছে তাৰ আগতে মই 5 দিনত 10টা ভিডিঅ' বনাম ইংৰাজী গ্ৰামাৰৰ ওপৰত 15 তাৰিখৰ পৰা পৰীক্ষা 15 তাৰিখ ইংৰাজী পৰীক্ষা আছে তাৰ আগতে মই 5 দিনত 10টা ইংৰাজী গ্ৰামাৰৰ ভিডিঅ' বনাম আৰু এই কিটা ভিডিঅ' যদি তোমালোকে চোৱা তেতিয়া তোমালোকে চাব পাৰিবা যে 100% কমন পৰিবই আৰু তাৰ পিছত যদিহে কমন পৰে তাৰ পিছত বেলেগ বিষয়বিলাকৰো ভিডিঅ' বনাম সেইবিলাক চাবা তো আৰম্ভ কৰিছো এই ভিডিঅ'টো প্ৰথমে আৰম্ভ কৰিছো ডিটাৰমিনাৰ্স ইয়াতে স্ক্ৰিনত তোমালোকে দেখিবলৈ পাইছা only dash of the applicants were suitable few a few the few ইয়াতে কি বহিব তোমালোকে নিজে নিজে কিমান নম্বৰ পোৱা চাই লোৱা এই ভিডিঅ'টো চোৱাৰ লগতে তোমালোকে বহিত কিমান নম্বৰ পোৱা এন্ট্ৰি কৰি যোৱা মাৰ্কটো এন্ট্ৰি কৰি যোৱা তেন্তে তুমি গম পাবা এটাতে 1 নম্বৰ কৈ one dash of the applicants were suitable few a few the few কোনটো বহিব মনতে প্ৰথমে ভাবি লোৱা নিশ্চয় ভাবি লৈছা এতিয়া মই শুদ্ধ উত্তৰটো কৈছো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব a few তাৰ পিছৰ প্ৰশ্নটো চোৱা বাল্মীকি is dash homer of india's a and d কোনটো বহিব তোমালোকে চিন্তা কৰি যিকোনো এটা বহুৱাই লোৱা তোমাৰ মতে কোনটো বহিব হেতু তুমি চিন্তা কৰি লোৱা মই উত্তৰটো কৈ আছো ইয়াৰে উত্তৰটো হ'ব ডি বাল্মীকি is the homer of india do you want dash help from me some any many ইয়াতে কি বহিব চিন্তা কৰি লোৱা some any many do you want dash help from me ইয়াৰে শুদ্ধ উত্তৰটো হ'ব any তোমালোকে মনোযোগ দি চাবা বাক্যটো do you want dash help from me প্ৰশ্নবোধক বাক্য এইটো প্ৰশ্নবোধক এনেকুৱা যদি বাক্য দিয়ে তেন্তে তাতে সকলো সময়ত এনি বহিব সাম বা মেনি নবহে এনি বহিব প্ৰশ্নবোধক যদি বাক্য হয় ঠিক এই প্ৰশ্নটো ডাইৰেক্ট হুবহু নিদি অলপ বেলেগ কৈও দিব পাৰে do you want dash money from me তেনেকৈ দিব পাৰে বা অলপ চেঞ্জ কৰিব পাৰে যিয়ে নহওক ইয়াৰ উত্তৰটো আহিব এনি তাৰ পিছৰ প্ৰশ্ন the man has these things to do lots of much more ইয়াৰে উত্তৰটো হ'ব প্ৰথমে তোমালোকে চিন্তা কৰি লোৱা কৈছো ইয়াৰে উত্তৰটো হ'ব lots of এইবাৰ যাম 2 নম্বৰ প্ৰশ্নলৈ 2 নম্বৰত আছে কাৰেক্ট টেন্স লৈ মই আহিছো the girl was cooking rice when I call her ছোৱালীজনীয়ে ভাত ৰান্ধি আছিল যেতিয়া মই তাইক মাতিছিলো এতিয়া প্ৰথমে তোমালোকক মই চিন্তা কৰিবলৈ অলপ সময় দিছো আকৌ এবাৰ প্ৰশ্নটো কৈছো the girl was cooking rice when I call her এতিয়া মই শুদ্ধ উত্তৰটো কৈছো the girl was cooking rice when I called her past tense হ'ব কলৰ লগত ed যোগ হ'ব when I called her the patient died before the doctor came চিকিৎসক আহি পোৱাৰ আগতে ৰোগীজন মৰিছিল অলপ সময় দিছো চিন্তা কৰাৰ কাৰণে ইয়াৰে শুদ্ধ উত্তৰ হ'ব the patient had died before the doctor came ঠিক এনেকুৱা ধৰণৰ বেলেগ প্ৰশ্ন দিব পাৰে ধৰি ললো mother had cooked before father came তেনেকুৱা ধৰণৰ দিয়ে এইবাৰ যাম narration লৈ এয়া প্ৰথম লৈছো the doctor said to the patient how are you চিকিৎসকে ৰোগীক সুধিছিল তুমি কেনে আছা উত্তৰটো চিন্তা কৰা ইয়াৰে উত্তৰটো হ'ব the doctor asked the patient যেহেতু সুধিছিল সেইটোৰ ঠাইত asked আহি যাব the doctor asked the patient how he was ইয়াতে you বুলি কৈছে পেশেন্ট জনক ডক্টৰে যেতিয়া কৈছে you বুলি কৈছে কাক কৈছে তেওঁক কৈছে যাৰ কাৰণে he হ'ব the doctor asked the patient how he was কমা উঠি যাব উদ্ধ কমা উঠি যাব তাৰ পিছৰ প্ৰশ্ন the man asked the girl what her name is এইটো পেসিভ ভয়েসত দিয়া আছে এইটো এক্টিভ ভয়েসলৈ নিব লাগিব the man তোমালোকে প্ৰথমে চিন্তা কৰি লোৱা উত্তৰটো তাৰ পিছত মই কৈ আছো কোৱেশ্চনটো আকৌ এবাৰ কৈছো the man asked the girl what her name was ইয়াৰে উত্তৰটো হ'ব the man said to the girl
কমা ঊৰ্ধ্বকমা আৰম্ভ হোৱাট ইজ ইয়ৰ নেম প্ৰশ্নবোধক ঊৰ্ধ্বকমা শেষ দ্য মেন ছেড টু দ্য গাৰ্ল হোৱাট ইজ ইয়ৰ নেম দুটা শব্দৰ ডিফাৰেণ্ট মিনিং আছে আল্টাৰ উচ্চাৰণ প্ৰায় একেই কিন্তু অৰ্থ বেলেগ বানানৰ ওপৰত অৰ্থ বেলেগ হয় চেক বাৰ্থ একেই বস্তু উচ্চাৰণ একেই বানান বেলেগ যাৰ বাবে অৰ্থ বেলেগ হয় তাৰে ওপৰত বাক্য ৰচনা কৰিবলৈ দিছে এয়া মই উত্তৰকেইটা তোমালোকক দেখুৱাই আছোঁ তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা ভিডিঅ'টো বেছি দীঘলীয়া নকৰিম স্ক্ৰীনশ্বট প্ৰথমে তোমালোকে নিজে বহীত লিখি ল'বা তাৰপিছত স্ক্ৰীনশ্বট লৈ মিলাবা যদি নোৱাৰা তাৰপিছত দিছোঁ ইৰৰ্ছখিনি বাহিৰ কৰিবলৈ ইৰৰ্ছ মানে ভুল এই বাক্যত যি ভুল আছে সেই ভুলখিনি তোমালোকে বাহিৰ কৰিব লাগিব আনলেছ ইউ ডু নট ষ্টাডি হাৰ্ড ইউ উইল ফেইল আনলেছ ইউ ডু নট ষ্টাডি হাৰ্ড ইউ উইল ফেইল ইয়াতে ভুল কোনখিনি আছে ইয়াতে শুদ্ধ উত্তৰটো হ'ব আনলেছ ইউ ষ্টাডি হাৰ্ড ইউ উইল ফেইল তাৰ পিছৰটো দিছে হি ৱেণ্ট দেয়াৰ ৱাকিং অন ফুট হি ৱেণ্ট দেয়াৰ The climate of India is hotter than England. The climate of India is hotter than that of England. That of বহিব যোগ হ'ব দেনৰ পিছত that of বহিব 20 years are a long time 20 years is a long time আর নহ'ব is হ'ব He has taken his MA last year. He took his MA last year. উত্তৰকেইটা তোমালোকক মই দেখুৱাই আছোঁ এইবাৰ কম্বাইন দুটা বাক্যক যোগ কৰিবলৈ দিছে অসমীয়াত ক'বলৈ গ'লে সংযুক্ত কৰিবলৈ দিছে সংযুক্ত বাক্যলৈ ৰূপান্তৰিত কৰিবলৈ দিছে দ্য বয় ফ্লেড হি চ' এ বিয়াৰ কামিং হেভিং চিন এ বিয়াৰ কামিং দ্য বয় ফ্লেড দ্য টিচাৰ ইজ চিনচিয়াৰ এভৰিবডি ন'ছ ইট শিক্ষকজন নিয়মানুৱৰ্তী সকলোৱে এই কথা জানে যে শিক্ষকজন নিয়মানুৱৰ্তী এভৰিবডি ন'ছ ডেট দ্য টিচাৰ ইজ চিনচিয়াৰ এইবাৰ মেক চেণ্টেন্স পুট অফ আউট এণ্ড আউট মেক আউট বিলং টু উত্তৰবিলাক মই স্ক্ৰীণত দেখুৱাই আছোঁ তোমালোকে স্ক্ৰীনশ্বট লৈ লিখি ল'বা বা পঢ়ি ল'বা মেক চেণ্টেন্সৰ ক্ষেত্ৰত যে একেই বাক্য হ'ব লাগিব সেয়া নহয় তোমালোকৰ বাক্যটো শুদ্ধ হ'লে হ'ল অৰ্থটো একে ৰাখি বাক্যটো শুদ্ধ হ'লেই হ'ল এইবাৰ গৈছোঁ নেক্সট কুৱেশ্যন মেক চেণ্টেন্স ইন এ পেটাৰ্ণ অফ আইদাৰ এ অৰ বি দ্য পলিছ নিউ হুৱেৰ দ্য এক্সট্ৰিমিষ্ট ৱাজ হাইডিং আৰু আন এটা দিছে নাইবা ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট ইয়াৰ উত্তৰটো মই দেখুৱাই আছোঁ তোমালোকে মিলাই ল'বা তো এই ভিডিঅ'টো এইখিনিয়েই পৰৱৰ্তী নেক্সট ভিডিঅ'ত আকৌ লগ পাম এইকেইদিন তোমালোকৰ বাবে মই ভিডিঅ' বনাই থাকিম গ্ৰামাৰৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা তো এইখিনিয়েই ধন্যবাদ